Happy birthday to you. Happy birthday to you. Jada amar khushi is bag apnar la dhapai ase amar logot nothing tank lagi goise handle bar jintu agor asile hetu ami change kori lolu tar bisor jodi apnar lage sai jintu exhaust hoy exhaust or ami gutte khini notun lokalo ichare apnar lage jodi sai to amar furniture ahi bai goise jodi ichare sai apnar lage 7 heaven boli eta actually brand ase he brandor pora ami order mane jodi unlock kori ba jao kitha hole jodi ami ki kori bolibo push Hello, what is up, people? Welcome to another vlog. And guys, actually, I am in a studio. And in this studio, I am in a furniture order. And I am in a furniture. And I am in a furniture. Lobo like a hali receipt kori bola ke almost amak phoneo kori la ki ahi ase boli to he furniture to ahi puar bisor apnar lok unboxing kori kene dekhai aso aru pura proper eta ami studio eta banabo goise jene ki apnar lok koisilo kenuka hoy ase before aru after kenuka hoy hitu dekhai aso aru jiman khoro khoro bostu ahi ase sob eta ami collect kori kene ekebare jita gute ready hoy jay tar bisor dekham baru eta juntu bostu ahi ase he bostu eta unboxing korim guys to And guys, I said amar ahi pai goise notun studio setup or karone jene ki apnalokok kosilo sofa comes bed anim boli aro I said blue dart e amak pochai dile bostu tu aro ane de ho jayega এইছাড়ে আপোনালোক জেনেকে কইছিলু আমার ফার্নিচার আহি পাই গৈছে যদি এইছাড়ে চাই আপোনালোকে 7 হেভেন বুলি এটা একচুয়ালি ব্র্যান্ড আছে হে ব্র্যান্ডৰ পৰা আমি অৰ্ডাৰ কৰিছো আৰু এই সোফাটোৰ কথা বহুত শুনিছো তো হেতু কাৰণে আমি অৰ্ডাৰ কৰিছো আৰু আপোনালোক আনবক্সিং কৰি কেনে এটা দেখাই আছো এণ্ড গাইছ এটা আমি আনবক্স কৰো আৰু যদি আপোনালোকে চাই এটা পেকেটিংত আহিছে আৰু প্ৰথমতে এইটো পেকেটিংটো খালি লও Color of an packaging or cotago, packaging to a head in it, a layer of her the potamota and go yate, a wooden sack, thousand a hibo, PU form, our logote, PVC packaging or logo, a head to tinta layer diazai, then Amar sofa to Zuntu, I say safe arupura without any damage. This I have not like a yate, arata box, a Zuntu box or ami actually Zuntu sofa carone. I say, Haro, hey, two boxes of Kiki as a map. I'll do the Amisa, Hami Paisam, yet a see some wooden legs, Zunkita, Apnola, I say, Haro, yet install Kori back the mezzi. I have said a screw to fit Korilole hole, but I have not okay. Sarita legacy, so it am able to install Korabiso sofa to ready. Aro Enukanoiki, Duzon, Tinzon, Manulage, Bindas, Okola installation Koridoparo, Aro Econ Bedu, Monadoparo, hey, to Tabus to the Hiaso. Screw to a cell, Logata, yet a installation Korilole, it up like a half I say. এইটা জাস্ট আমি কি করিব লাগিব এনেকে ঘুরাই ঘুরাই লেগিটা লগাই ললে হবে সাইটা জায়গা সাইটা লে তো এটা কম্পার্টমেন্ট আছে যোনটো কম্পার্টমেন্টৰ একচুয়ালি হিয়াতে যদি আপোনালোকে চাই আর্ম আর্ম রেস্ট যদি চাই ইয়াতে লিখাও আছে আর্ম রেস্ট লেফট সাইডত আৰু এইটাও আৰু কিৰ কাৰণে আমি কিতেবা সোফাও বনাইলাম কিতেবা বিছনাও বনাইলাম যেতিয়া বিছনা বনাইলাম যেতিয়া আর্ম রেস্ট গিতা আমি গুছাই লব পাৰো আৰু হেতু আমি যোনকিটা লেগস আছিল লেগস গিটাও লগাই ললো আর যদি চাই এটু সাইডে এনেকে পুরা বিছনা হৈ যায় এখন সোফা কামস বেল যেহেতু এনেকে বিছনা এখন হৈ যায় আর বিছনা হৈ গৈছে কিন্তু আপোনালোকক দেখাই আছে এখন সোফাও বনাই লব পাৰো আর তার কারণে তো আপোনালোকক অলরেডি দেখাইছিল এইটা আর্ম রেস্ট গিটা ইয়াতে লিখা আছে লেফট এন্ড রাইট আর যদি এইটু সাইডে চাই তেতিয়া হলে ইয়াতে দুটা আপোনালোকে লক দেখা পাই আছে আর এই বিছনার এই সাইডতো দুটা লক আছে আর সেই লক দুটা এইটা যেতিয়া আমি কুমাইদিম তেতিয়া পুরা কমপ্লিটলি এটা সোফা হৈ যাব তো আছে হিতু হল আর্মরেস্ট আৰু আর্মরেস্ট আছে এইটা লক ইয়াতে আপোনালোকে Install হৈ যাব আপোনালোকে বিছনা দেখা পাই গল আৰু এতিয়া আমি সোফাৰ পজিচন কৰিব কাৰণে জাস্ট আপোনালোকে যদি সাইটো এনেকে বনাইছে এনেকুৱা মানে টেকনিকালি বনাইছে একচুৱালি যদি আপোনালোকে চাই আমি এতিয়া বনাই ললো সোফা আৰু এই সোফাটো এতিয়া জেনেকে হৈ গৈছে আপোনালোকে দেখা পাইছে আমি ইয়াত এতিয়া বহিম বহি কেনে পুৰা বেক সাইডো আমি পুৰা জোৰ দি আছো কিন্তু লক হৈ আছে যেহেতু তো এটো প্ৰেছ দুটা আছে এটাও লগাই লম তাৰপিছত কমপ্লিট এটা সোফাৰ নিচিনা লুকস আহিব লুকস নহয় সোফাই হৈ যাব সোফা কামস বেড জেনেকে কয় তো এটা আমি আকো বেড বনাবো কাৰণে একদম ইজি আনলক কৰিব কাৰণে যদি আনলক কৰিব যাও তেতিয়া হলে জাস্ট আমি কি কৰিব লাগিব পুশ ফ্রন্ট সাইডে পুশ কৰিলো পুশ কৰাৰ পিছত সব আপোনালোকে সোফা আৰু আপোনালোকে হয়তো সাউন্ড না পাইছে আনলক হোৱা এটা মেকানিজম আছে যোনটো মেকানিজমে মানে আনলক আৰু লক কৰে জাস্ট ওয়ান পুশ গাইস ওয়ান পুশত সব লকও হৈ যায়
এইটো লক হৈ গল 1 পুশ আৰু যদি আমি 1 পুশ আৰু এটা ফৰৱৰ্ড চাইডে কৰো আনলক হৈ গল সো সিম্পল গাইস তাহলে আপোনালোকে ইয়াতে পাই যাব জিংক কোটেড হেভি মেটাল মেকানিজম এটা এইটো কোন সাইডৰ হয় লেফট সাইড তো লেফট সাইডে এতিয়া আমি লক কৰিলো আৰু লক কৰিব একদম ইজি জাস্ট আমি কি কৰিব লাগিব ইয়াতে ইজি ইয়াত দুটা লক আছে মেকানিজম আছে এই মেকানিজম দুটা কমাই দিলো কমাই দিলে লগে সোফা হৈ গল সব গাইস পুরা কমপ্লিট আর্মরেস্ট তো সোফা কামস বেড গাইস ইখনে হয় নতুন ফার্নিচার আমার স্টুডিওর কারণে ইউটিউব স্টুডিও যদি চাই আপোনালোকে আমি বোথ সাইডে আর্মরেস্ট লগাই ললো আৰু এটা পুরা সোফা হৈ গৈছে আৰু বেড কৰিব কাৰণে একদম ইজি ফ্রন্ট সাইডে পুশ কৰিব লাগে আৰু বেডো হৈ যায় আৰু বোথ সাইড আমি আপোনালোকে এটা কমপ্লিট সোফা বনাই দিছো এটা একদম কমফর্ট এন্ড লাক্সারি লুকস গাইস আৰু হাই ডেনসিটি পিউ ফর্ম লগতে মলফিনো ফেব্রিক আছে ইয়াতে আৰু সফট আৰু ফ্লাশ ফিল দিব আৰু সলিড উডেন স্ট্রাকচাৰৰ লগত 3 ইয়ার্স ওয়ারেন্টি পাব গাইজ এই সাইডতো আপোনালোকে সোফাটো দেখা পাই গলে আৰু যদি আপোনালোকে সোফাটো লম বুলি ভাবিছে তেতিয়াহলেতো আপোনালোকে দেখা পালে কিমান ধুনীয়াকে ইজি সেলফ এসেম্বলি কৰিব পাৰি আৰু লগতে ফ্রি পেন ইণ্ডিয়া ডেলিভারি হয় আৰু লগতে বহুত গিতা কালারত পাব আপোনালোকে আৰু এটা ডিসকাউন্ট চলি আছে এই সোফাটোৰ আৰু আপোনালোকে লব পাৰে সোফা কামস বেড অনলি 15,000 গাইজ আৰু এমাজনতো এভেলেবল আছে তো ডিসক্রিপশনত যাব আৰু আপোনালোকে শপ কৰিব পাৰে তো গাইজ এইটো আছিলে সোফা কামস বেড আমাৰ নতুন ফার্নিচার আমাৰ স্টুডিওৰ কাৰণে ইউটিউব স্টুডিওৰ Happy birthday to you. Happy birthday to you. Happy birthday, dear Kongkon. Happy birthday to you. Happy birthday to your Kongkon. Happy birthday to you. Parliament. এতিয়া আমি ওলাই গৈ আছোঁ একচুৱেলি আমাৰ খুচি কান্দিবৰ কাৰণে আৰু আপোনালোকক দেখাই আছোঁ খুচিৰ কেইটামান একচুৱেলি পাৰ্ট আৰু দুটামান পাৰ্ট আছিলে যোনকেইটা এতিয়ালৈ আহি পোৱা নাই একচুৱেলি ষ্টকত নাই তো সেইটো কাৰণে আই থট কি নাহাতেও লৈ হৈ একো নাই এইকেইটা মই পিছত লগাই ল'ম কিয় কাৰণে সিমান মেজৰ পাৰ্ট নহয় আৰু আপোনালোকক দেখাই আছোঁ ভালকৈ বাকী এতিয়া জি এছ ৰোডত তো লেটছ গ' গাইজ এতিয়া আমি হাই স্পীড মালিগাঁও গৈ আছোঁ হিরো চাৰ্ভিচ আমি আহি পাই গৈছোঁ হিরো হাই স্পীড চাৰ্ভিচ চেণ্টাৰ আৰু কাম কৰোঁ গাইজ ইয়াতে কেমেৰা অফ কৰোঁ কিয়াৰ কাৰণে ভিতৰত কেমেৰা এলাউড নাই মই খুচি খাওঁ আৰু আপোনালোকক বাকীখিনি কৈ আছোঁ এতিয়া আপোনালোকে দেখা পাইছে আফটাৰ আ লং টাইম উইথ খুচি গাইজ আৰু বহুত একচুৱেলি মোৰ দেন লাইক 4 to 5 মান্থছ মই চলোৱাই নাই আৰু খুচি অলৰেডি মানে গোটেই পাৰ্টচ আহি কিনে ৰেডি হৈয়ে গৈছিলে বাট মই মানে নিজে এনেকুৱা সময়ে পোৱা নাছিলোঁ কি খুচিক আনিব যাম বুলি তো ফাইনেলি এতিয়া মই এটা টাইম বিচাৰি কিনে আমাৰ খুচিক লৈ আহিলোঁ আৰু এনেকুৱা নহয় গাইজ কি অকল মই ব্লগতে টাইম দিওঁ মোৰ পাৰ্চনেল লাইফতো কিছুমান কিবাকিবি কাম কৰি থাকোঁ তো অলপ টাইম দিব লাগে তো সেনেকুৱা মিলাই কিনে আমি মানে খুচিক আনিবৰ কাৰণে টাইমেই পোৱা নাছিলোঁ বাট ফাইনেলি গাইজ এই চাইডে আপোনালোকে দেখা পালে আমাৰ লগত আছে এতিয়া খুচি গাইজ আৰু আপোনালোকে বিচাৰে নেকি গাইজ খুচিৰ লগত ৰাইড গাইজ বহুত দিন হৈ গ'ল একচুৱেলি খুচিক আপোনালোকে যদি চাই হিচাপে গোটেই ষ্টক হৈ আছে যিহেতু আমি ভাবিছোঁ কি খুচিক আকৌ ৰেপ কৰিম আৰু এবাৰ আমি ট্ৰিবিউট দিম গাইজ আমাৰ গেঙৰ কাৰণে ট্ৰিবিউট দিম মই ভাবিছোঁ এবাৰ গেং কিঙৰ কাৰণে পূৰা ৰেপ কৰি দিম গাইজ আমাৰ এক্সপাল্ছখন আৰু য'তে আপোনালোকে দেখা হ'ব তাতে গম পাই যাব আৰু আমাৰ গেং কিং বুলি গাইজ গাইজ এই চাইডে গা বহুতে বেছি বেয়া আৰু বহুতে বেছি বেয়া আইৰণ পূৰা ঠাণ্ডা সোমাই গ'ল আৰু ঠাণ্ডা সোমাই যোৱাৰ কাৰণে পূৰা চৰ্দিৰ পিছত অলপমান জ্বৰ উঠা ষ্টাৰ্ট হৈছিলে আৰু বাট এতিয়া অল গুড এণ্ড ফাইন বাট নাক পূৰা ব্লক গাইজ
সর্দি বহুত বেয়া পাওঁ, সর্দি এণ্ড কাহ সবতকৈ বেয়া পোৱা বস্তু মোৰ। আৰু আপোনালোকৰ কোনটো বেমাৰ সবতকৈ বেছি বেয়া পায়? একচুৱেলি বেমাৰটো বেয়া পায়ে মানুহে, বাট এক্সট্ৰিম বেয়া পোৱা বেমাৰ যেনেকৈ মোৰ সর্দি আৰু কাহ, এই দুটা মই বহুত বেছি বেয়া পাওঁ। আমাৰ খুচি ইজ বেগ, আপোনালোকে দেখা পাই আছে আমাৰ লগত নতুন টেংক লাগি গৈছে। হেণ্ডেল বাৰ যোনটো আগৰ আছিলে সেইটো আমি চেঞ্জ কৰি ললোঁ। তাৰপিছত যদি আপোনালোকে চাই যোনটো এক্সজষ্ট হয়, এক্সজষ্টৰ আমি গোটেইখিনি নতুন লগালোঁ। এইচাইডে আপোনালোকে যদি চাই গোটেই নতুন এক্সজষ্ট, বাট খালি কভাৰটো ষ্টকত নাছিলে কাৰণে আমি কভাৰটো লগাব পৰা নাই। তো এইকেইটা বস্তু আমি চেঞ্জ কৰি কেনে আৰু একচুৱেলি আমি নতুন ৰেপো কৰিম। তো সেইটো কাৰণে গাইজ আমি নতুন টেংক লগালোঁ, নতুন এক্সজষ্ট লগালোঁ আৰু পুৰা ফুল ষ্টক কৰি ল'লোঁ। আৰু কৰা হোৱাৰ পিছত জাষ্ট আমি এতিয়া ৰেপ কৰিব বাকী আছে। আৰু যদি এইচাইডে চাই আপোনালোকে, আমি হেডলেম্পো চেঞ্জ কৰি লৈছোঁ। ডেট মিনচ খুচি ইজ বেক গাইজ ফ্ৰম চাৰ্ভিছ। আপোনালোকক যেনেকৈ কৈছিলোঁ কি আমি খুচিক বনাব দিছোঁ আৰু খুচিক পুৰা ষ্টক কৰিম বুলি যেনেকৈ কৈছোঁ, আমি চেঞ্জ পকেটো চেঞ্জ কৰিছোঁ। আৰু চেঞ্জ পকেটো আমি লগাইছোঁ আপোনাৰ যোনটো টু ভিৰ আছিলে সেইটোৱে লগালোঁ। আগতে মই ফ'ৰ ভিৰ লগাইছিলোঁ, একচুৱেলি আমাৰ ইনষ্টেণ্ট বাঢ়ি গৈছিলে বা টপ এণ্ড কমি গৈছিলে, তো সেইটো কাৰণে আমি আকৌ লগাই ল'লোঁ, পুৰা ষ্টক কৰি ল'লোঁ। আৰু এইচাইডে আমাৰ কালো বেটাই মোৰ ব্লগত সদায় আহিব খোজে, তাক দেখা পালে। তো এইখিনিয়ে আছিলে আজি ব্লগ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে, আৰু ভাল পালে যদি লাইক কৰিব, কেনেকুৱা পালে কমেণ্ট কৰিব, নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব। আৰু এইচাইডে আমাৰ কালো বেটা বাবাই বাবাই কৈ দেবাই।